নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেলটোলৈ পুনৰ কবৰ স্বাগতম জনাইছো নতুন এটা ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিৰ ৰেচিপিটো হৈছে আপ্পাম মেকাৰত বনোৱা মিনি চকলেট কেকস। আহকচোন চাও কেনেকৈনো বনোৱা হয়। এয়া এখন চালনীত মই 1 কাপ ময়দা দিছো। ইয়াতে এতিয়া মই এখন চামুচৰ আধা চামুচতকৈও কম বেকিং সোডা দিম আৰু ফুল এচামুচ বেকিং পাউডাৰ দিম। লগতে এখন ডাঙৰ চামুচেৰে মই এচামুচ কোকো পাউডাৰ দিম যেহেতু চকলেট কেক হয় সেইভাবে। তাৰ পিছত গুটেখিনি বস্তু ভালকৈ চালি লম। এয়া চাওক ইয়াতে মই এতিয়া 2 চামুচ ৰিফাইন তেল দিম আৰু লগতে হাফ কাপ পাউডাৰ সুগাৰ দিম। এতিয়া গুটেখিনি বস্তু ভালকৈ মিহলাই লম। আৰু এয়া মই অকমান নিমখ দিছো যাতে ইয়াৰ টেষ্টটো বেলেন্স হৈ যায় সেইভাবে। এতিয়া ইয়াতে মই অলপকৈ গাখীৰ দি গুটেখিনি বস্তু ভালকৈ মিহলাম। আমাৰ বেটাৰটো খুব স্মুথ হ'ব লাগিব, ৰিবন লাইক কনসিস্টেন্সি আহিব লাগিব বেটাৰটোত। এতিয়া ইয়াতে মই হাফ চামুচ ভিনেগাৰ দিম আৰু লগতে এইটো ব্লছমৰ বাটাৰস্কচ এসেন্স হয়, মই কেইটোপালমান ইয়াতে দি দিম। আৰু মই লিকুইড ফুড কালাৰ ব্যৱহাৰ কৰিছো, ৰেড কালাৰ। আপোনালোকে যিকোনো কালাৰ দিব পাৰে। দি গুটেখিনি বস্তু ভালদৰে মই মিহলাই লম। এয়া চাওক মোৰ বেটাৰটোৰ ৰিবন লাইক কনসিস্টেন্সি আহি গৈছে, খুব স্মুথ হৈছে। এতিয়া মই এখন আপ্পাম মেকাৰ লৈছো, ইয়াতে মই তেল সানি লৈছো। ইয়াতে মই এফালৰ পৰা এতিয়া গুটে বেটাৰখিনি দি যাম, কমকৈ দিম কাৰণ এইখিনি ফুলি আহিব পাৰে সেইভাবে। এতিয়া মই গেছৰ ফ্লেমটো একদম কম কৰি এইখিনি কিছু সময়ৰ বাবে গেছত থৈ দিম। এইখিনি হ'বলৈ আপোনালোকক 8 মিনিটৰ পৰা 7 মিনিট লাগে, বহুত সময় নালাগে বাৰু। এয়া চাওক মোৰ কেক কেইটা হৈ গৈছে আৰু মোৰ ওচৰত ক্ৰীম আছিলে সেইভাবে মই ভাবিলো কেক কেইটা ডেকোৰেশন কৰি দিও। আপোনালোকৰ ইচ্ছা, আপোনালোকে নিদিলেও কথা নাই। খাই কিন্তু খুব ভাল লাগে, একদম সৰু হৈ যায় কেক কেইটা, দেখিবলৈ মৰম লগা হয়। আৰু আশা কৰিছো আপোনালোকে আজি মোৰ ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে তেনেহলে প্লিজ লাইক কৰিব আৰু যদি আপুনি মোৰ চেনেলত নতুন হয় তেনেহলে সাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ মোৰ ৰেচিপিটো চোৱাৰ বাবে। পুনৰ আহিম এটা নতুন ৰেচিপিৰ সৈতে।